হাই এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। মোৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টি চাই সকলোৱে ভাল পাব। এইখিনিতে কথা এটা কওঁ যে আপোনালোকে বহুতে মোক গামোচা বিচাৰি ফোন কৰি আছিলে, গতিকে গামোচা মই ববলৈ দিছোঁ, লগাবলৈ দিছোঁ। সেইখিনি হওঁতে অলপ দিন লাগিব, গতিকে আপোনালোকে কেইদিনমান ধৈৰ্য ধৰক, তাৰপাছতে গামোচা আহিব। মই গামোচাখিনি হোৱাৰ লগে লগে আপোনালোকলৈ ভিডিঅ' আগবঢ়াম। গতিকে যেতিয়া আপোনালোকে ভিডিঅ' পাব তেতিয়া মোক কণ্টেক্ট কৰিব, নিশ্চয় পাব তেতিয়া সকলোৱে। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ চাদৰ। এইখনমান আশী পকুৱাৰ চাদৰ হ'ব। এইকেইখন আশী পকুৱাৰ হ'ব। মই দামবোৰ আপোনালোকৰ স্ক্ৰীণত লগাই দিম, তাতে চাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। যিকোনো ঠাইৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। এইকেইখন সম্পূৰ্ণ মাটিৰ শালত বোৱা চাদৰ হয়, আশী পকুৱাৰ চাদৰ। এইকেইটা মাজত এনেকৈ গৰিয়েলি দিয়া আছে, বগা সূতাৰ। আপোনালোকে মোবাইলত কেনেকুৱা দেখিছে বা ভিডিঅ'ত কেনেকুৱাকৈ দেখিছে মই ধৰিব নোৱাৰিছোঁ। ইয়াত তিনিডালকৈ চিন দিয়া আছে, যিখিনি বগা সেইখিনিত। এই গোটেই চাদৰখন এনেকৈ বগা ঘৰ দিয়া হ'ব, বগা সূতাৰে। লৈ খুব ভাল পাব আৰু যথেষ্টখিনি বহল আহল হয় চাদৰখন। সকলো শকত মানুহেও ল'ব পাৰিব। মই দামসমূহ স্ক্ৰীণত দি দিম, আপোনালোকে যিয়ে ল'ব বিচাৰে এটা স্ক্ৰীনশ্বট ল'ব চাদৰখন, আৰু সেইখন কোনখন চাদৰ লয় এটা স্ক্ৰীনশ্বট লৈ মোক হোৱাটছএপত কণ্টেক্ট কৰিব। গতিকে এইখন ইয়াৰ জোৰকেইটা এনেকৈ দিয়া আছে, আৰু আঁচলৰ ডিজাইনটো এইটো এনেকৈ ঘৰ দিয়া আছে। গতিকে এইখন মই মেলি দেখাম বাৰু আপোনালোকক সম্পূৰ্ণভাৱে। তো এইখন আছিলে প্ৰথমখন, কাৰণ একেলগতে বোৱা হয়, গতিকে জোৰকেইটা একেই হ'ব, কাপোৰকেইখন একেই হ'ব, মাত্ৰ আঁচলকেইটা বেলেগ হ'ব। গতিকে আপোনালোকে যদি ভাল দেখে আঁচলকেইটাৰ পচন্দৰ অনুসৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। ইয়াৰ আঁচলটো এইটো হ'ব, মাত্ৰ জাকিৰ মূৰত এনেকৈ সৰু সৰু বুটা ভৰাই দিয়া হৈছে। ইয়াৰ আঁচলটো এইটো। দীঘল সকলোকেইখন একেই হ'ব, সমান দীঘলে হ'ব। গতিকে এইখন হৈছিলে ছেকেণ্ডখন। আপোনালোক যিসকলে কাপোৰ বয় তেওঁলোকেতো জানে আজিকালি সূতাৰ দাম কিমান হৈছে। গতিকে দামৰ ক্ষেত্ৰত আপোনালোকে নিজে ভাবি চাব। এইটো আশী পকুৱাৰ হ'ব, সম্পূৰ্ণ সিজোৱা আশীৰ দৰে লাগিব লৈ, সমানে আৰাম হ'ব ল'বলৈ। আপোনালোকে ওচৰে পাজৰে যিকোনো অনুষ্ঠানত লৈ যাব পাৰিব ধুনীয়াকৈ। এইখন হৈছে এইখন, ইয়াৰ আঁচলটো এনেকৈ দিয়া আছে, প্ৰায় একেই, মাত্ৰ অকণ বেলেগ। গতিকে আপোনালোকে সেইখিনিতে আপোনালোকৰ পচন্দ অনুসৰি চাই ল'ব। এইটো ইয়াৰ আঁচলটো। আৰু নেক্সট লাষ্টত আছে এইখন, ইয়াৰ আঁচলটো এইটো। ইয়াৰ আঁচলটো এইটো। এইকেইখন সম্পূৰ্ণ উকা হ'ব, ইয়াত কোনো বুটা নাই, মাত্ৰ গুণা দিয়া আছে বওঁতে। আপোনালোকে ধৰিব পাৰিছে নোৱাৰিছে নাজানো, মাত্ৰ ইয়াত গুণা দি বোৱা আছে। গতিকে ইয়াত বুটা দিয়া নাই, কাপোৰকেইখন একেই হ'ব। লাষ্ট আৰু এখন আছে, এইখন হৈছে চিম্পুল হ'ব। আঁচলটো এইটো আৰু মাজত গেৰ টাইপত গাৰি দিয়া আছে, যিটো আপোনাৰ পিন মৰাতকৈ অলপ তলত পৰিব, প্ৰায় পিন মৰা জেগাৰ ওচৰা ওচৰিকৈ পৰিব। গেৰ টাইপত দিয়া আছে, এইটো মাজত দিয়া আছে। গতিকে আপোনালোকে যদি লয় এইটো ইমানখিনিত পৰিব চাগে, ইমানখিনিত পৰিব লাগে, ইমানখিনিত পৰিব। এইটো গেৰ টাইপত জোৰটো দিয়া আছে।
গাড়ি দিয়া আছে আৰু আচলটো এইটো খুব পাতল আৰু মিহি আপোনালোকে লৈ বহুত ভাল পাব এতিয়া যেহেতু গৰম দিন লাহেকৈ আহিছে গতিকে আপোনালোকে গৰমৰ দিনত ল'বলৈ খুবেই আৰাম পাব এয়া আৰু আজি ভিডিও এইকেইখনে আছিলে চাদৰ গোটেইকেইখন আখি পকুৱাৰে হয় যেহেতু একে জুতিৰে হয় সো আজিৰ ভিডিওৰ এইকেইখনেই চাদৰ আছিলে যেহেতু একেটা জুতিতে একেখন খালতে লগোৱা গতিকে জোৰকেইটা প্ৰায় একে মাত্ৰ আচলকেইটা বেলেগ তো গতিকে আপোনালোকে যদি ল'ব বিচাৰে এই আচলটোত এটা স্ক্ৰীনশ্বট ল'ব আৰু মোক কণ্টেক্ট কৰিব হোৱাটছআপত কাৰণ এই মাজৰখিনি প্ৰায় একে গতিকে মই গম নাপাম কোনখনৰ কথা কৈছে সো এই আচলটোতে ল'ব আচলটোত লৈ মোক কণ্টেক্ট কৰিব আৰু মই আপোনালোকক এটা কথা সুধিব বিচাৰো যে এইটোতো আখি পকুৱাৰ সূতা হয় যথেষ্টখিনি মিহি হয় আৰু কোমল হয় ল'বৰ বাবে গতিকে এই সূতাটো দিগ লগাই যদি নুনি পাতৰ বওঁ তেতিয়াহ'লে আপোনালোকে ল'ব নে নলয় মোক জনাব কমেণ্টত আপোনালোকে যদি বিচাৰে তেনেহ'লে মই তেনেধৰণে বৈ দিম কাৰণ দামটো ইয়াতকৈ বেছি হ'ব যিহেতু নুনি পাতৰ সূতাটো বা নুনি সূতাটো দাম হ'ব গতিকে সেইবাবে আপোনালোকক সুধি লৈছোঁ যোনে যোনে বিচাৰে যদিহে কোনোবাই বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাব আৰু এইটো ল'বলৈ খুব ভাল হয় মানে মোৰ আছে দুখনমান সেইকেইখন মই নিজে ইউজ কৰা হয় ল'বলৈ খুব ভাল হয় আৰু দেখিবলৈও খুব ধুনীয়া ওচৰে পাজৰে সকাম নিকামে ল'বলৈতো বহুতেই ভাল হয় বা বাকী দূৰত পিন্ধি যাওঁ ক'লেও মানে দেখিবলৈ ভাল হয় আৰু মুগাৰ মেখেলা উকা মুগাৰ লগত পিন্ধিবৰ বাবে নুনি পাতে বৈ দিলে কাপোৰখনো লৈ ভাল লাগে গতিকে আপোনালোকক সুধিছোঁ আপোনালোকে যদিহে বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাবচোন তেতিয়া মই মানে লগাবলৈ দিব পাৰিম বাট নহ'লে লগাব দিম যদি আপোনালোকে নলয় তেতিয়াহ'লে মোৰ ইমানকেতো ময়ো নলওঁ ইউজ নকৰোঁ গতিকে সেইবাবে আৰু দামটোৰ ক্ষেত্ৰত মানে দামটোৰ কথাৰ কাৰণে মই আপোনালোকক সুধিছোঁ নহ'লেতো আপোনালোকৰ পচন্দ হ'বই বাৰু কিন্তু দামটো ইয়াতকৈ অলপ বেছি পৰিব মানে যিহেতু সূতাৰ দামটো বেছি হ'ব সেইটো কথাই ক'বলৈ আজি চাদৰ এইকেইখনেই আছিলে গতিকে ভিডিঅ'টো ইমানখিনিতে সামৰিব লাগিব আৰু আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগতে পৰিয়ালবৰ্গৰ সকলোৱে কিনিব পাৰে বা চাব পাৰে তো সেই আৰু নতুন এটি ভিডিঅ' খুব সোনকালে আহিব কাৰণ প্ৰায় হৈছেগৈ সেইখিনি চাদৰে হ'ব আখি পকুৱাৰে হ'ব মাত্ৰ জোৰকেইটা বেলেগ হ'ব আচলবোৰ বেলেগ হ'ব জোৰৰ কালাৰবোৰ বেলেগ হ'ব প্ৰায় একে হ'ব ভিতৰ চোৱা মাত্ৰ এই যিটো বগা গৰিয়লি দিয়া আছে এইবিলাক বেলেগ হ'ব অলপ বেলেগ টাইপত দিয়া হ'ব ইয়াতে তিনডাল কৰি দিয়া আছে তাতে অলপ বেলেগকৈ দিয়া আছে আৰু যদি ভাল লাগে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ আহোঁ তেনেহ'লে বাই বাই